মালা মালবে শুনক এই প্রাগজ্যোতি নগরত এটা বিহত বিজনেস চলাই আছো সপুন দেখ সপুন এটা ডেড বডি পড়ি আছে কি কিমান বছৰ আৰু এনে ফুচলিব সম্পূৰ্ণ তথ্য হেই আমাৰ হাতত পৰিবই অ মই পবী ৰাজনিকা পৰিৱৰ্তনৰ নামত এবাৰ কি হবলৈ গৈ আছে শুট কৰি দিম কাট নহয় নীলৰ কিবা খবৰ পালে নে হোৱাট এবাউট ফৰেনচিক ডিপাৰ্টমেণ্ট ইয়াত পাইছো তহঁতে চা বা নীল হাজৰিকাৰ এতিয়ালৈকে কি হৈছে নে কোনোবাই হত্যা কৰিছে ককাইদেউ